আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱাই দ্বিতীয়বাৰৰ বাবে আত্মসমৰ্পণ কৰিলে নেকি? তেওঁ পুনৰ আপোচ মীমাংসাৰ এটা সমস্যা সমাধান কৰিব খুজিছে নেকি? এই ধৰণৰ প্ৰশ্ন উত্থাপিত হৈছে শেহতীয়াভাৱে। যোৱাকালি নতুন দিল্লীত যিখন ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰিত হ'ল কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ সৈতে, সেই চুক্তিখনে যিবিলাক বাৰ্তা অসমবাসীলৈ আহিলে, চুক্তিবিলাকত যিবিলাক দাবী বা প্ৰতিশ্ৰুতি কেন্দ্ৰীয় চৰকাৰে দিলে, সেই প্ৰতিশ্ৰুতিত কোনো ধৰণৰ নতুনত্ব নাই। 45 বছৰীয়া আলফা সশস্ত্ৰ সংগ্ৰামৰ পৰিণতি এনেকুৱা এখন চুক্তি হ'ব পাৰে নেকি, এই ধৰণৰ প্ৰশ্ন উত্থাপিত হৈছে। আৰু এই প্ৰশ্নবিলাকৰ উত্থাপন হোৱাৰ পিছতেই আহি পৰিছে অৰবিন্দ ৰাজখোৱাৰ কথা। কাৰণ অৰবিন্দ ৰাজখোৱা এনেকুৱা এজন নেতা যিজনৰ নেতৃত্বত অসমত সশস্ত্ৰ সংগ্ৰামৰ পাতনি মেলিছিল, তেওঁৰ লগত সহযোগ কৰিছিল পৰেশ বৰুৱা। এই দুজন নেতাৰ নেতৃত্বতেই অসমত সশস্ত্ৰ সংগ্ৰামৰ ধাৰণা আহিছিল, স্বাধীন অসমৰ ধাৰণা আহিছিল। আৰু তেওঁলোকে, বিশেষকৈ অৰবিন্দ ৰাজখোৱাই লিখা প্ৰবন্ধ পাতি, বিবৃতি বা বিভিন্ন ধৰণৰ তথ্য পাতিৰে তেওঁ বুজাব খুজিছিল যে ভাৰতৰ পৰা অসম মুক্ত হ'লেহে অসমত উন্নতি সম্ভৱ হ'ব, অসমৰ থলুৱা জাতি জনগোষ্ঠীৰ স্বাৰ্থ সুৰক্ষিত হ'ব। সেই অৰবিন্দ ৰাজখোৱাৰ উদ্দীপ্ত ভাষণ, উদ্দীপনাময় বিবৃতি বা প্ৰবন্ধ পাতি পঢ়ি হাজাৰ হাজাৰ ল'ৰা ছোৱালী, অসমৰ হাজাৰ হাজাৰ যুৱক আলফালৈ গৈছিল, আলফাত যোগদান কৰিছিল। আৰু তেওঁলোকে সেই এটা স্বাধীন অসমৰ ধাৰণাটোক লৈ, স্বাধীন অসমৰ সপোন দেখি তেওঁলোকে প্ৰাণ ত্যাগ কৰিছিল, আত্মজাত দিব লগা হৈছিল। সেই অৰবিন্দ ৰাজখোৱাহঁতৰ যি মন্তব্য, যি বক্তব্য, যি তাত্ত্বিক ভাষণ বা বিবৃতি, সেইবিলাক পঢ়িয়ে এই ল'ৰা ছোৱালীবিলাকৰ উত্তেজনা আহিছিল এখন নতুন অসমৰ কথা ভাবি। আৰু তেওঁলোকে কেনেদৰে মৃত্যুমুখত পৰিছিল সেয়া কলা ইতিহাস হৈ থাকিল, সেয়া ইতিহাসৰ পৃষ্ঠাত লিপিবদ্ধ হৈ আছে। কিন্তু সেইসকল যুৱকৰ, প্ৰায় 17-18 হাজাৰ যুৱকৰ আত্মত্যাগৰ বিনিময়ত কালি নতুন দিল্লীত যিখন চুক্তি স্বাক্ষৰ হ'ল, তাৰ পাছতে প্ৰশ্ন উত্থাপিত হৈছে এনেকুৱা এখন চুক্তি স্বাক্ষৰ কৰিবলৈকে অৰবিন্দ ৰাজখোৱাই 45 বছৰীয়া এক সংগ্ৰামৰ পাতনি মেলিছিল নেকি? স্বাধীন অসমৰ দাবীৰ পৰা আঁতৰি তেওঁ এখন চুক্তি স্বাক্ষৰ কৰিলে ঠিকেই, সেই চুক্তিত যিবিলাক প্ৰকৃত অসমৰ সমস্যা থাকিব লাগিছিল, যিবিলাক ৰাজনৈতিক সমাধান থাকিব লাগিছিল, জাতি জনগোষ্ঠীৰ যিবিলাক মৌলিক অধিকাৰ সুৰক্ষাৰ কথা থাকিব লাগিছিল, সেইবিলাক নাথাকি কিছুমান অৰ্থনৈতিক পেকেজেৰে যিখন চুক্তি স্বাক্ষৰিত কৰিলে, স্বাভাৱিকতে প্ৰশ্ন উঠিছে যে অৰবিন্দ ৰাজখোৱাই আকৌ এবাৰ আঁঠু ল'লে নেকি? অৰবিন্দ ৰাজখোৱাই এই চুক্তিখন স্বাক্ষৰ কৰিবলৈকে আজি 14 বছৰ তেওঁ আলোচনাৰ প্ৰক্ৰিয়া অব্যাহত ৰাখিছিল নেকি? বা এনেকুৱা এখন চুক্তি পাবলৈকে, এনেকুৱা কিছুমান দাবী প্ৰতিশ্ৰুতি কেন্দ্ৰৰ পৰা পাবলৈকে তেওঁ অস্ত্ৰ হাতত তুলি ল'বলৈ অসমৰ যুৱকসকলক কৰুচিত কৰিছিল নেকি? স্বাধীন অসমৰ সপোন দেখুৱাই অৰবিন্দ ৰাজখোৱাই আজি যি ধৰণৰ ভূমিকা পালন কৰিলে, তাক লৈ সকলো হতাশ হৈছে। আনকি কালি দিল্লীত চুক্তি স্বাক্ষৰ হোৱাৰ পাছতো তেওঁ সংবাদ মাধ্যমৰ সন্মুখীন হোৱাৰ সাহস গোটাব নোৱাৰিলে, তেওঁৰ মুখৰ পৰা এটা শব্দ বাক্য নোলাল। অথচ যিজন অৰবিন্দ ৰাজখোৱাৰ বিবৃতি, মই আগতে কৈছোঁ, যিজন অৰবিন্দ ৰাজখোৱাৰ বিবৃতি, মন্তব্যই অসমৰ যুৱকক আলফালে যাবলৈ পৰিচিত কৰিছিল, হাজাৰ হাজাৰ যুৱক নিজৰ ঘৰ সংসাৰ এৰি অজ্ঞাতবাসলৈ গৈছিল, জংঘললৈ গুচি গৈছিল, ভূটান, ম্যানমাৰ, বাংলাদেশত আশ্ৰয় লৈছিল, তাৰপিছত মৃত্যুবৰণ কৰিব লগা হৈছিল, তাৰ পৰিণতি যদি এনেকুৱা এখন 4-5 পৃষ্ঠাৰ দাবীপত্ৰ হয়, তাক লৈ আচলতে অসমৰ মানুহ হতাশ, আলফাৰ ভিতৰচোৱাত হতাশাৰ সৃষ্টি হৈছে। পৰেশ বৰুৱাই চুক্তিখনক নৎসাত কৰিছে, আৰু অসমৰ যিসকল লোক আলফাৰ আলোচনা প্ৰক্ৰিয়াটোত জড়িত আছিল, ডক্টৰ হীৰেণ গোহাঁইকে ধৰি যিসকল লোকে আলোচনা প্ৰক্ৰিয়াটোত জড়িত আছিল বা দাবী চনদ প্ৰস্তুতত জড়িত আছিল, তেওঁলোকে খুব বুজাইছে যে এই আত্মসমৰ্পণৰ এখন চুক্তিপত্ৰ। গতিকে অৰবিন্দ ৰাজখোৱাৰ যি স্থিতি শেহতীয়াকৈ ল'লে বা যি ধৰণৰ স্বাক্ষৰ কৰি তেওঁ যিটো আত্মগোপন আকৌ কৰিলে সংবাদ মাধ্যমৰ আঁতৰি, স্বাভাৱিকতে এটা প্ৰশ্ন উঠিছে যে এক ভয়ংকৰ আপোচ মীমাংসাৰ জৰিয়তে এই আলফাৰ সমস্যাটো সমাধান কৰিব খুজিলে নেকি অৰবিন্দ ৰাজখোৱা বাহিনীয়ে?